हेलो फ्रेंड की खबर আপোনাৰ আশা কৰো ভালে আছে ওয়েলকাম জনাইছো আপোনাক মই মোৰ চেনেলৰ অন্য এটা ভিডিঅলে আজি লৈ আনিছো 34 ফিট লেন্থ আৰু 30 ফিট ব্ৰেথৰ এটা আৰসিসি বিল্ডিং প্ল্যান চাৰিটা বেডৰুম হল এণ্ড কিচেনৰ সৈতে ভিডিঅটো শেষলৈ চাব স্কিপ নকৰাকে আশা কৰো ভাল পাব আহকচোন ভিডিঅটো আৰম্ভ কৰো 18 numbers of column আহিছে ইয়াতে যাৰ সাইজ ৰখা হৈছে 10 inch by 10 inch main entrance to 8 feet by 4 feet 4 inch ৰখা হৈছে ইয়াতে যত 8 feet represent কৰিছে length আৰু 4 feet 4 inch breadth of the entrance 8 feet by 8 feet of staircase to place কৰা হৈছে হুমাই গৈ আমি পাম লিভিং ৰুম to যত ডাইনিং ৰুমৰ স্পেচ ৰখা হৈছে 9 feet 4 inch by 7 feet 5 inch লগতে আমি লিভিং ৰুমৰ সাইজ to পাম 14 feet 3 inch by 11 feet 4 inch 7 feet 7 inch by 6 feet kitchen area এটা ৰখা হৈছে common toilet এটা ৰখা হৈছে ইয়াতে 7 feet by 4 feet 6 inch guest room হিচাপে ৰখা হৈছে 10 feet 6 inch by 11 feet 10 inch এটা space 4 feet 6 inch by 5 feet এটা toiletor সৈতে master bedroom space ৰখা হৈছে 10 feet 6 inch by 12 feet আন এটা 4 feet 6 inch by 5 feet এটা toiletor সৈতে bedroom place কৰা হৈছে 10 feet by 10 feet 10 inch sizeৰ 11 feet by 10 feet আন এটা bedroom আহিব ইয়াতে reading room হিচাপে ৰাখিছো প্ল্যানটো আমি ইয়াতে 5 feet by 5 feet sizeৰ উইন্ডোবোৰ ৰখা হৈছে লগতে door size আহিছে 7 feet by 4 feet excluding toiletor যিখিনি door আহিছে toilet door size আছে 7 feet by 3 feet সম্পূৰ্ণ প্ল্যানটো এবাৰ টপৰ পৰা ইমাজিন কৰকচোন এটা সুন্দৰ প্ল্যান আই হোপ চাৰিটা বেডৰুমৰ লগতে হল এণ্ড কিচেন প্লিন্থ এৰিয়া হ'ব 1020 স্কয়াৰ ফিট খৰচ আহিব এপ্ৰক্স 20 lakhs আই হোপ ভিডিঅটো চাই ভাল নিশ্চয় পাইছে যদি ভাল পাইছে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে ভিডিঅটো শেয়াৰ কৰি মোক আগুৱাই যোৱাত হেল্প নিশ্চয় কৰিব আকৌ এটা নতুন ভিডিঅত পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি থাকিল আজিলৈ এৰিছো ধন্যবাদ